পুনৰ চৰ্চালৈ আহিছে ভিক্টৰ দাস। ভিক্টৰ দাসৰ বিৰুদ্ধে অভিযোগ উত্থাপিত হৈছে। সঁচাকৈ ভিক্টৰ দাসে পত্নীক নিৰ্যাতন চলাইছিল নেকি? নে ভিক্টৰ দাসৰ বিৰুদ্ধে এয়া নতুন ষড়যন্ত্ৰ? এই সন্দৰ্ভত অধিবক্তাৰ সৈতে সকলো কথা স্পষ্টভাৱে আলোচনা কৰিলে ভিক্টৰ দাসে। মই আকৌ সেইটো দুনাই সেইটো কথাই ক'ম যে আল্টিমেটলি এটা ডাঙৰ ষড়যন্ত্ৰ আকৌ ৰচিছে, যোনটো ষড়যন্ত্ৰৰ তেওঁলোকে যোনেই নহওক মই সন্মান কৰোঁ তেওঁলোকক খুবেই, আৰু যিটো ষড়যন্ত্ৰ দি তেওঁলোকে ভাবিছে যে মোক শেষ কৰি পেলাব, তো তেওঁলোকৰ বাবে মই এটাই কথা ক'ম যে মই নাভাগৰো, মই 100% নাভাগৰো। মোৰ যিটো মানে উইক পইণ্ট, মোৰ ছোৱালীজনীক লৈ কিনে এইবাৰ যিটো ডাঙৰ ষড়যন্ত্ৰ এটা ৰচিছে যে অমুক বৌ, আৰে 3 বছৰীয়া ছোৱালী এজনী, হে তাই কি কম আৰু, মই বাকীটো মানুহে বুজি মাৰিছা, তুমি মাৰিছা বুলি মানে নিউজত দেখি তুমি মাৰিছা, তুমি যদি মাৰিছাই তুমিতো মাৰিছা ন, এতিয়া মাৰিতো মেডিকেল ৰিপৰ্ট থাকিবই। মই ভাবো দেই, যিমান আমাৰ নিউজ চেনেল আছে অসমৰ, তেওঁলোকে মেডিকেল ৰিপৰ্টটো চাব লাগে, মানে নহয় সেইটোৰ ওপৰত বেছি জোৰ দিব লাগে। ভিক্টৰ দাসে মাৰিছে, ভিক্টৰ দাসে মাৰিছে বুলি কৈ থাকিলেতো নহব, মেডিকেল ৰিপৰ্টটো চাব লাগিব ন, যদি ভিক্টৰ দাসে মাৰিছে মেডিকেল ৰিপৰ্ট থাকিব, মেডিকেল ৰিপৰ্টত ওলাব ন যে ভিক্টৰ দাসে মাৰিছে বুলি। এক্সেক্টলি, আৰু কৈছে যোৱাকালি মই গৈ কিনে তেওঁলোকৰ ঘৰত মাৰপিট কৰিছো, হয় উল্লাহ কৰিছো, তো মাৰপিট কৰাৰ পিছত তেওঁলোকক মেডিকেলত লৈ যাব লাগিছিল। মইতো ইমানো মানে মানে পাতলা মানুহ নহয় যে মই মাৰাৰ পিছত যে মানুহ এজনৰ দুখ নাপাব কতো, তো মেডিকেল ৰিপৰ্টচ বিলাক আমি চাব লাগিব, চাব লাগে যে মেডিকেল ৰিপৰ্টচ বিলাক কি আছে তেওঁলোকৰ, কি মেডিকেল ৰিপৰ্ট, কাৰণ নিউজ চেনেলেও বুজি গম নাপায়, ধৰক গম নাপায় না, কোনোবাই কোনোবাই ইনফৰমেশ্যন দিলেহে তেওঁলোকে কৰে নহয় জানো। এতিয়া মোৰ মতে তেওঁলোকে মেডিকেল ৰিপৰ্ট বিলাক চালে আচল কথাটো ওলাব, এনেই ভিক্টৰ দাসক বদনাম কৰিব নালাগে মোৰ মতে সেইটো। আৰু নাই, বদনাম কৰি বদনাম কৰক বা যিয়ে নকৰক, যিটো প্ৰকৃত সত্য আজিৰ যুগত চবেই এইটো কথা জানে। এণ্ড লাষ্ট মোটামুটি 6-7 মাহ ধৰি মোক মেণ্টেলি ফিজিকেলি বহুখিনি টৰ্চাৰ কৰি আছে, আৰু শেষ মোমেণ্টত যেতিয়া দেখিছে নাই দেখোন ই দেখোন হাঁহি ফুটি কৰি দেখোন ই কাম নিজৰ কাম কৰিয়ে গৈ আছে, ইয়াক কেনেকে নমাব পাৰোঁ, তো আল্টিমেটলি এটা ষড়যন্ত্ৰ, এটা চক্ৰ বেহুৰ মাজত মোক সোমাই দিবলৈ বিচাৰিছে। তো যি হওক, মই মোৰ পাপাৰ আত্মা আছে, মই জানো লগত আছে, এনি টাইম মোৰ লগত থাকে, তো মোৰ মা আছে, আৰু চবতকে দুখ লগা বিষয় যে মোৰ সেই বিধৱা মাজনী যোনে দিনে ৰাতি কষ্ট কৰি আছে, দিনে ৰাতি মোৰ লগত আজি ইমানখিনি কৰাৰ পিছত, মানে সেই মাজনীকো সেই ষড়যন্ত্ৰৰ মাজত এইটো কাৰণেই টানি আনিবলৈ বিচাৰিছে যাতে মানে মেণ্টেলি মাক পুতেক আৰু যাতে একো কৰিব নোৱাৰে, কাৰণ মা জানে এতিয়া যে ভিক্টৰ দাসৰ পাপা নাই, ভিক্টৰ দাস অলৰেডি এটা ডিপ্ৰেশ্যনত আছেই, তো তাৰপিছত আকৌ মাককো যদি কিবাকে সাঙুৰ খুৱাব পাৰোঁ, তো সেনেকুৱা ধৰণৰ এটা বহুত ডাঙৰ ষড়যন্ত্ৰ ৰচিছে।